অভিনেতা অভিনেত্রীবিলাক নোহোৱা হৈ গল নেকি যে ইউটিউবাৰবিলাকক আনি কিনে যে অভিনয় কৰাব ধৰিছে প্ৰত্যেকবাৰ বিতৰ্ক হয় যে বিহু মঞ্চত হিন্দী গীত গোৱাক লৈ এখন কমিটিয়ে পাৱাৰলুমৰ গামোচা দিয়ে মঞ্চত যেতিয়া সম্বৰ্ধনা জনায় তেতিয়া আপুনি সেই গামোচাখন আপুনি কি কৰিব নমস্কাৰ নিউজ এইটিনৰ সমূহ দৰ্শকক মই বৰষা মিশ্ৰাই স্বাগতম জনাইছোঁ পদূলিমুখত হেঁপাহৰ বহাগ আৰু বহাগৰ মঞ্চত সংগীত পৰিৱেশন কৰিবলৈ এতিয়া ব্যস্ত হৈ পৰিছে আমাৰ কণ্ঠশিল্পীসকল আৰু আজি মোৰ লগত আছে এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী ভৃগু কাশ্যপ আৰু ভৃগুদা আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ ধন্যবাদ বৰষা আৰু এইখিনি সময়ত উপভোগ কৰি থকা সমূহ ৰাইজলৈ জনাইছোঁ আগন্তুক ৰঙালী বিহু তথা অসমীয়া নৱবৰ্ষৰ সেয়াৰ পৰা ওলক আৰু শুভকামনা আপোনাকো ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ যিহেতু বেছিদিন নাই আৰু বহাগ বিহুলৈ গতিকে এতিয়া বহাগৰ মঞ্চত সংগীত পৰিৱেশন কৰিবলৈ আপোনাৰ আখৰা কেনেকুৱা চলিছে প্ৰস্তুতি কেনেকুৱা প্ৰস্তুতি তুংগত আৰু প্ৰথমেই ধন্যবাদ দিব লাগিব 13 এপ্ৰিলৰ পৰা 8 মেলৈকে যিকেইখন ৰেচপেক্টেবল বিহু অৰ্গেনাইজিং কমিটি আমাক নিমন্ত্ৰণ জনাইছে সকলোকে আজি আনুষ্ঠানিকভাৱে ধন্যবাদ দিছোঁ আৰু যিকেইখন কমিটিক সময় দিব পৰা নাই তেখেতসকলৰ পৰা ক্ষমা বিচাৰিছোঁ অহা বছৰলৈ যদি আপোনালোকে বিচাৰে নিশ্চয় যাম আৰু প্ৰস্তুতি তুংগত 13 এপ্ৰিলৰ পৰা অনুষ্ঠান আৰম্ভ হ'ব আনুষ্ঠানিক অনুষ্ঠানবোৰ গতিকে লুকিং ফৰৱাৰ্ড যাতে গোটেই আমাৰ বিহু টুৰটো খুব ভাল যায় ৰাইজৰ মৰ্মত যাতে কাৰো গা চা বেয়া নহয় সেইটোকে বিচাৰোঁ আৰু আচ্ছা আৰু এইবাৰ আচলতে আপুনি কেনেকুৱা ধৰণৰ সংগীত বাছনি কৰিছে কাৰণ দৰ্শকক চমক দিব লাগিব কাৰণ ভৃগু কাশ্যপ বুলি ক'লে দৰ্শকৰ মাজত এটা মানে এক্সাইটমেণ্ট থাকে যে ভৃগু কাশ্যপ আহিব ভৃগু কাশ্যপৰ ফাংচন যাম তো আপুনি কেনেকুৱা ধৰণৰ এইবাৰ সংগীত বাছনি কৰিছে চ' এইবাৰ সংগীতত আছে নিজৰ গীতখিনিতো আছেই তাৰোপৰি যিহেতু আমাৰ হাৰ্ট থ্ৰব জুবিন গাৰ্গ ডাঙৰীয়াই 30টা বছৰ সম্পন্ন কৰিছে আৰু 30-35 হাজাৰতকৈ বেছি গান গাইছে বুলি আমি গম পাইছোঁ গতিকে তেখেতক ট্ৰিবিউট কৰি তেখেতৰ 15 মিনিটছৰ তেখেতৰ গানটো গোটেইখিনিয়ে হিট গান তাৰে কিন্তু 15 মিনিটছৰ এটা মই মেচআপ কৰি লৈছোঁ তাত মই ভাল পোৱা জুবিনৰ আটাইতকৈ ভাল পোৱা গান আৰু সেই গান কিছুমান লৈ পেলাই তেখেতক ট্ৰিবিউট কৰিম বুলি ভাবিছোঁ নিজৰ গানখিনিতো আছেই আৰু এইবাৰ শেহতীয়াভাৱে মোক মাইনা এনেকুৱা নহয় শীৰ্ষক গীতটিত ৰাইজে মৰম দিছিলে সেই গীতটি অকণমান ব্যতিক্ৰমী ধৰণে ৰাইজক শুনাবলৈ প্ৰয়াস কৰিম সেইটোৱে গতিকে প্ৰিয় দৰ্শক আমি ভৃগুদাৰ লগত কথা পাতি থাকিম তাৰ পূৰ্বে শুনি লওঁ আহক ভৃগুদাৰ এটা নতুন গীত সঁচাকৈ বহুত বেছি ভাল লাগিল গীতটি শুনি আৰু এদিনত 1 মিলিয়ন হৈছে এই গীতটি আৰু মই ভৃগুদা সুধিম আচলতে এই গীতটো ফেমাছ হোৱাৰ আঁৰত ৰহস্যটো কি ৰহস্যটো হৈছে টীম ৱৰ্ক মোৰ প্ৰিন্সিপুলত মই দুটা কথাত বিশ্বাস কৰোঁ দেই দেউতাই কৈছিলে কথাষাৰ যদি বছ আৰু লিডাৰশ্বিপৰ ডিফাৰেঞ্চটো আমি বুজি পাওঁ বছে কয় গো নিজৰ কৰ্মচাৰীসকল যায় আৰু এগৰাকী লিডাৰে কয় লেটছ গো আমি একেলগে যাওঁ গতিকে মই লিডাৰশ্বিপটোত বিশ্বাস কৰোঁ আৰু টীম ৱৰ্কটো থাকিলে প্ৰত্যেকটো গীতেই ৰাইজৰ ওচৰলৈ গৈ পোৱাত সহযোগিতা হয় আৰু এইবাৰ আমি গোটেই গানটোত 11টা কেৰেক্টাৰ লৈছিলোঁ আৰু প্ৰত্যেকৰেই ছ'চিয়েল মিডিয়াত খুব ভাল ভাল ইণ্টেক্ট ফ'ল'ৱাৰ্ছ আছিলে আৰু সেই তেখেতসকলক কাষ্টিং কৰাৰ বাবে চ' অকণমান সুবিধা হৈছিল ধৰি লওক মই যদি সাধাৰণতে এটা গীত দিওঁ মই দেৱলীনা ভট্টাচাৰ্যৰ মোৰ এটা গান আমি কৰিছিলোঁ ৰামধেনু সেই গীতটো অসমৰ ওৱান অফ দি হায়েষ্ট ভিউড ছং এদিনত আছিলে আৰু সেই ৰেকৰ্ডটো মই নিজে ব্ৰেক কৰিছোঁ
চ' এদিনৰ 23 ঘণ্টা 45 মিনিটত মাইনা এনেকুৱা ধৰণৰ শীৰ্ষক গীতটি 1 মিলিয়ন ক্ৰছ কৰিছে। সেইটো মোৰ কাৰণে খুব এটা পজিটিভ বিষয়। ক'বলৈ গ'লে ৰিজনেল মিউজিকটো যদি এদিনত মানুহে 10 লাখ মানুহে চাইছে, সেইটো আমাৰ কাৰণে খুব গুড ছাইন। গতিকে সকলোকে মই ক্ৰেডিটটো দিম, অকলে মই লৈ নুঠোঁ। অডিঅ' টীম, ভিডিঅ' টীম যিমানখিনি আছে সকলোৰ কাৰণেহে খালি এইটো সম্ভৱ হৈছে। ভিডিঅ'ৰ কনচেপ্ট অৱশ্যে মোৰ আছিল, আৰু অহা বছৰো চাওঁ কি কৰিব পৰা যায়। এইখিনিতে মই আচলতে আপোনাক এটা কথা সুধিব বিচাৰিছোঁ যে আজিকালি সেই গীতটোত আচলতে আপোনাৰ ইউটিউবাৰ আছে, ইউটিউবাৰ এগৰাকী অভিনয় কৰিছে, আৰু এই ইউটিউবাৰে অভিনয় কৰাক লৈ আচলতে ছ'চিয়েল মিডিয়াত ট্ৰলো হৈছে, বা কিছুমানে ছ'চিয়েল মিডিয়াত কৈছে যে অভিনেতা অভিনেত্ৰীবিলাক নোহোৱা হৈ গ'ল নেকি, যে ইউটিউবাৰবিলাকক আনি কিনে যে অভিনয় কৰাব ধৰিছে। তো আপুনি কি ক'ব এই ক্ষেত্ৰত? টেলেণ্ট থাকিলে, যদি কোনোবা এগৰাকী ল'ৰা বা ছোৱালীৰ যদি টেলেণ্ট থাকে, তেখেতে যদি তেখেতৰ যদি হাইট বা ওজন বা অবয়ব যদি ৰাইজে আদৰি ল'বলগীয়া বিধৰ নহয়ো বুলি কোনোবাই ভাবে, মই কিন্তু সেইজনক মোৰ গানত মই কাষ্টিং কৰিবলৈ বিচাৰিম, বিকজ তেখেতৰ টেলেণ্ট আছে। ছেল্ফ মেড এটা ৱৰ্ড থাকে যে নিজে নিজে হোৱা। চ' তেখেতসকলে চাওক, আজিকালি প্ৰত্যেকৰ হাতত থকা মোবাইল ফোনটো একো একোটা নিজৰ প্লেটফৰ্ম হয়। আপোনাৰ হাততো স্মাৰ্টফোন আছে, আজি আপুনি কাম কৰি আছে, কাৰোবাৰ হাতত স্মাৰ্টফোন নাই, তেনেকেই কাম কৰি ভাইৰেল হৈ আছে। গতিকে কথাটো হ'ল যে সেইকেইজন ল'ৰা ছোৱালীক যেতিয়ালৈকে গানটোত আমি লোৱা নাছিলোঁ, তেতিয়ালৈকে তেখেতসকলে অডিয়েঞ্চৰ ষ্ট্ৰাকচাৰটো বেলেগ আছিলে। যেতিয়া আমি ল'লোঁ, পাখিয়ে 30টাতকৈ বেছি গান কৰিছে আফটাৰ মাইনা, কুঁহিয়ে কৰিছে, পুলক নিশাচৰটো আপুনি গোটেই এপ্ৰিল মাহটোত পুলকৰ প্ৰগ্ৰেমৰ খালীয়ে নাই দিয়ে, সি মোক কৈছে, জনাইছে। গতিকে এইটো মোৰ কাৰণে খুব গুড ছাইন। অসমৰ এইটো ল'ৰা ছোৱালী, অসমৰ এইটো সন্তান, গোটেইখিনি বেয়া পাবলগীয়া কেলৈ আছে? ইয়াতে ইউটিউবাৰ হ'ল বুলি যে গান কৰিব নোৱাৰিব কিবা কথা আছে নেকি? ক'ৰবাত টেলেণ্টেড হয়, ফলোৱাৰ্ছ আছে, আৰু ইয়াৰ মানেতো এইটো নহয় যে অভিনেতা অভিনেত্ৰীক বাদ দিছোঁ বুলি। তাত দেখোঁ অভিনেতাটো তাৰ নেক্সট গানটোত মই আৰু বেলেগ আমাৰ ছিনিয়ৰ অভিনেতা অভিনেত্ৰী এগৰাকী গীতাৱলীবা খুলিছোঁ। গতিকে চাওক, যোনটো কামত যিজন ব্যক্তি খাপ খাই তেখেতক লোৱা যায়। নিজে প্ৰডিউচ কৰিছোঁ, এতিয়া মোৰ ঘৰৰ বিয়া এখন মই পাতিছোঁ, মই কাক মাতিম, কাক নামাতিম, মোৰহে কথা। গতিকে কথা হ'ল তেনেকুৱা আৰু, সেইটো অযথা অবান্তৰ কথা এটা মানে সেইটো। আৰু তেনেকুৱা ধৰণৰ মন্তব্য যোনে আগবঢ়াইছে, চ' তেখেতৰে তেখেত বা তেখেতৰ লগত থকা মানুহখিনি যে হতাশাত আছে, সেইটো প্ৰতিফলিত হৈছে। গতিকে হতাশ হ'ব নালাগে, কাম কৰি গ'লে হ'ল। ধৈৰ্যটো খুব প্ৰয়োজনীয় মানুহৰ লাইফটোত, ধৈৰ্য থাকিলে ভাল বেয়া দিন আপছ এণ্ড ডাউন চবৰ আহে। কিন্তু চাওক, মুখেৰে ওলাই যোৱা কথা আৰু হাতৰ পৰা ওলাই যোৱা ধনুৰ খৰ, সেইটো আমি কেতিয়াও ঘূৰাই আনিব নোৱাৰোঁতো। চ' এই কথাখিনিয়ে যিজন ব্যক্তিয়ে কৈছে, তেখেতৰ লাইফটোত তেখেতে কি কি কাম কৰিছে, কাৰ পৰা কি সহায় পাইছে নাজানো, কিন্তু আত্মসমালোচনা যদি তেখেতে কৰিছে, তেখেতে মোৰ পৰা যিখিনি পাইছে, যদি সেই কথাখিনি মোক কটাক্ষ কৰিছিল, তেতিয়াহ'লে সেইখিনি সুবিধা চাগে তেখেতে বেলেগৰ পৰা কাৰো পোৱা নাই। যদিহে মোক কটাক্ষ কৰি পেলাই কৈছে, মইতো নাজানো কাক কৈছে। গতিকে লুকিং ফৰৱাৰ্ড আৰু কি হয়। আমাৰ শিপিনীৰ হাতৰ গামোচাতকৈ পাৱাৰলুমৰ গামোচা বিক্ৰী হৈ আছে। যদি আপোনাক কোনোবা এখন কমিটিয়ে পাৱাৰলুমৰ গামোচা দিয়ে মঞ্চত যেতিয়া সম্বৰ্ধনা জনায়, তেতিয়া আপুনি সেই গামোচাখন আপুনি কি কৰিব, ল'বনে নে তেওঁলোকক ভালদৰে বুজাব কথাখিনি? হয়, প্ৰথমে চাওক, এইখিনি কথা আমাক কমিটিৰ মানুহক বুজাবলৈ আমি এগ্ৰিমেণ্টখন কৰিছোঁ। এগ্ৰিমেণ্টত আমাৰ 7 নম্বৰ কষ্টটোত সেইটো আছেই যে আমি পাৱাৰলুমৰ গামোচা একচেপ্ট নকৰোঁ। চ' সেইখিনি সময়ছোৱাত সেইখিনি সবলীকৰণ যদি আমি ৰাইজক কৰিব লাগে, চ' গামোচাখনটো আমি দিছে যেতিয়া পেলাই দিব নোৱাৰোঁ। গতিকে বুজাম যাতে নেক্সট টাইম সেইখিনি বস্তু নকৰে, বিকজ আমাৰ শিপিনীসকল জীয়াই থাকিলেহে আমাৰ সংস্কৃতি, আমাৰ যি তাঁতৰ সংস্কৃতি সেইখিনি জীয়াই থাকিব। গতিকে মই ভাবোঁ কমিটিসকলে এগ্ৰিমেণ্টখনটো পঢ়ি পেলাই এগ্ৰিমেণ্টত ছাইন কৰিছে, তেখেতসকলে আমাক পাৱাৰলুমৰ গামোচা নিদিয়ে। যদি গামোচাখন দলিয়াই দিবলগীয়া হয় বা দলিয়া গামোচাখন নোলোৱা হয়, সেইটো ডিছৰেচপেক্ট কৰা হ'ব কমিটিখনক। গতিকে মোৰ বিশ্বাস তেখেতসকলে নকৰে, আৰু যদি দিয়ে সেইটো তেখেতসকলক বুজাই দিম যে নেক্সট বাৰৰ পৰা যাতে কোনো আৰ্টিষ্টক বা কোনো কামতেই য'ত গামোচা দিবলগীয়া কাম থাকে, সেইখিনি কামত পাৱাৰলুমৰ গামোচা ইউজ নকৰে। হয়, আৰু এটা প্ৰশ্ন, এইটো হৈছে যে প্ৰত্যেকবাৰ বিতৰ্ক হয় যে বিহু মঞ্চত হিন্দী গীত গোৱাক লৈ, আপুনি এইটোত কি ক'ব যে আপুনি হিন্দী গীত এইবাৰ ৰাখিছে নেকি যে বিহু মঞ্চত গাবৰ কাৰণে? কাৰণ বহুতো বিতৰ্ক হোৱা দেখা গৈছে আগৰ পৰাই। মোৰ হিন্দী গীত নাই নহয়, মই আজিলৈকে হিন্দী গীত গোৱাই নাই। ষ্টেজত কেতিয়াবা দুৰ্গা পূজা বা কালী পূজাৰ অনুষ্ঠানত
গাবলগীয়া হয়, বলিউডৰ গাবিলাক গাওঁ। গতিকে নিজৰ গীত নহ'লে এনেও বেলেগৰ হিন্দী গীত গাবলৈ ইমান নাথাকে নহয়। আৰু দাদা কিন্তু দাদাই নিজেই গায়, গতিকে আৰু দাদাৰ গীতখিনি মই কৈছোঁ একদম প্ৰেক্টিকেলি ক'বলৈ গ'লে পৃথিৱীত বেলেগ কোনো ছিংগাৰৰ মুখত ইমান ভাল নালাগে। জুবিন দাই গালে গানবোৰ যিমান ভাল লাগে দাদাৰ নিজৰ গীতবোৰ, গতিকে সেই গীতবোৰ দাদাৰ তাতে শুনোচোন, আমি অসমীয়াবোৰ গাওঁ। আমি ভৃগুদাৰ লগত কথা পাতি যাম, কিন্তু যিহেতু বিহুৰ বতৰ, ভৃগুদা আপোনাৰ পৰা এটা বিহু। নিশ্চয় এটি বিহু গাবলৈ প্ৰয়াস কৰোঁ। আমাৰ পুৰণি বিহুৰ শুনি ভাল লাগে বিহুৰ বতৰত, গতিকে এইবাৰ এটি বিহু সুৰীয়া চৰি বিহু গীত এটি ৰাইজক শুনাবলৈ বিচাৰিম। যিহেতু বিহুৰ বতৰ আৰু বিহুৰ সময়ত আপুনি বিভিন্ন ঠাইত অনুষ্ঠান কৰিবলৈ যায়, আৰু এইখিনি সময়ত আপুনি আপোনাৰ পৰিয়ালক বা আপোনাৰ আত্মীয়ক কেনেকৈ সময় দিয়ে? পৰিয়াল আৰু আত্মীয়ক সময় দিবলৈ আমাৰ ৰেচপেক্টেবল চেনেলছখিনি সহায় কৰে, আমাৰ অনুষ্ঠানবোৰ পোনপটীয়া সম্প্ৰচাৰ কৰে, আৰু সেই চেগতে ৰাইজে দেখাৰ উপৰিও পৰিয়ালৰ প্ৰত্যেকজন ব্যক্তি টিভিৰ আগত বহি অনুষ্ঠানবোৰ চায়, ভাল হ'লে উৎসাহ জনায়, বেয়া হ'লে গালি পাৰে। আৰু সেই চেগতে মই আমাৰ ৰেচপেক্টেবল চেনেলসকলকো ধন্যবাদ জনাইছোঁ। আৰু ফোন কলছ থাকেই, আজিকালি গণমাধ্যম ইমান উচ্চ খাপৰ হৈছে, গতিকে সেই গণমাধ্যমৰ সহযোগত আমি ইজনে আনজনৰ সৈতে চাই চাই কথা পাতিব পাৰোঁ, গতিকে বহুখিনি সুবিধা দিছে, সেই সুবিধাৰ প্ৰতিফলন আজি আমি এই ৰূপত থিয় হৈ আছোঁ। কিন্তু আপুনি বিহুৰ সময়ত ঘৰৰ পৰা আত্মীয়ৰ পৰা দূৰত থাকিলেও কিন্তু আপোনাৰ লগত কেইজনমান মানুহ সদায় থাকে, কাৰণ তেওঁলোকে আপোনাৰ সংগীতত প্ৰত্যেকটো মুহূৰ্তত সহায় কৰে। আৰু এইবাৰ আপোনাৰ লগত সংগীতত বাদ্যযন্ত্ৰত কোন কোন আছে? কেৱল এই দুমাহে নহয়, গোটেই বছৰটোৱে থাকে তেখেতসকলে আমাৰ লগত। চ' কীবৰ্ডত আছে আমাৰ নৱদা, নৱকুমাৰ দাস, বাঁহী বাদকত আছে প্ৰদীপ ডেকা, তেখেতক আপোনালোকে মোক যিমানখিনি ব্যক্তিয়ে চিনি পায় চাগে সমান্তৰালভাৱে প্ৰদীপ ডাকো সিমানকেইজন ব্যক্তিয়ে চিনি পায়, তেখেতে ডক্টৰ ভূপেন হাজৰিকা হয়তো এদিন সংগত কৰিছিল। আৰু লেডাৰত আছে ৰাজদা, আৰু পেড বজাই আছে যোৱা 8 বছৰৰ পৰা মোৰ সৈতে আছে তেখেত বিপ্লৱ। গীটাৰত আছে ভাতৃ মন, গীটাৰত আৰু এজন বেছ গীটাৰত বজাই আছে ভাইটি বন্ধু ৰক্তিম, আৰু ঢোল বজাব আমাৰ অসমৰ প্ৰসিদ্ধ ঢুলীয়া দেৱেশ্বৰ শইকীয়া, গতিকে তেখেত আজি অনুপস্থিত কিবা এটা ব্যক্তিগত অসুবিধাৰ বাবে, আৰু তেখেত থাকিব আৰু। হয় প্ৰিয় দৰ্শক, এয়াই আছিল বিহু বিশেষ, আৰু প্ৰতিটো ধৰণৰ খবৰ আৰু বা বাতৰিৰ বাবে আপোনালোকে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট।